हेलो आज मोर आको नतुन एटी भिडिओ ले आपनालको सकलोके स्वागत जनाइछु मय जलकिया सिंगि आनिछु बारी पाटिया भुजलकिया सिंगि आनिछु भुजलकिया गुटि केनेके थय आरो आमी केनेके घरते थय किने घरते पसाउ देखाम आपनालोकक भुजलकिया कथिया केनेके थुवा हय आगते जलकिया खिनि धुनिया के काटि लम साल्स खिनि एराइ लम जलकिया पुके खाइसिले এনেকে গুটিখিনি আপোনালোকে উলিয়াই লব ধুনিয়াকে মই এতিয়া এখিনি মই যোৱা বছৰ ঘৰতে থোৱা কঠিয়া থৈ দিছিলো ঘৰত এবছৰ পচাই কিনে ৰুৱা নতুনকে আমাৰ ঘৰৰ কঠিয়া ঘৰতে থৈনো তেতিয়া কাৰোবাৰ বিচাৰি আনিব লগা নহয় সৰু সৰু এনেকুৱা এনেকুৱা ধৰণৰ বীজ জলকীয়া আছে চাগে দুশ জোপামান এতিয়া অকণমান কাটি দিয়া হ'ল গছবোৰ পুৰণি হৈছে বুলি আকৌ নতুনকৈ ৰুলোঁ এতিয়া মই আমাৰ ঘৰত নাই বুলি ক'লেও প্ৰত্যেকটো বস্তু অকণমান অকণমান হ'লেও আছে আমি ক'তো হাজিৰা কৰিলে মাত্ৰ 300 টকা পইচা পোৱা যাব দিনটোত এটা মোটা মানুহে হাজিৰা কৰিলে 300 টকা পোৱা যাব কিন্তু দিনটো যদি সেই কামখিনি ঘৰতে যদি মানুহে মতা মানুহজনে ঘৰতে যদি অকণমান লাগে 300 টকা ঠাইত এদিনত 500 টকা ঘৰতে ইনকাম হ'ব আমাৰ কেতিয়াবা শাক বিক্ৰী কৰি ঘৰতে 700-800 টকা বিক্ৰী হয় জলকীয়া বিক্ৰী হয় 200-300 টকা হাজিৰা কেলে কৰিব লাগে ঘৰতে যিমান মাটি বাৰী নথকা নহয় মাটি বাৰী ইমান বেছি মাটি বাৰী আছে মানুহে অকণমান মাটিতে কিমানখিনি লগাব পাৰে আমাৰতো তাতকৈ বহুত বেছি আছে ঘৰৰ মাটিখিনি আৰু আমাৰ মাটিখিনি ওখ বাৰিষাটো শাক পাচলি হয় পানীয়ে ওখ ঠাইখিনি বুৰিব নোৱাৰে সেইকাৰণে শাক এতিয়া বাৰীত বেছি শাক পাচলি নাই পুৰণা গছবোৰ চব কাটি দিলোঁ কেৰেলা চেৰেলা যিমান যি আছিলে এতিয়া নতুনকৈ চব লগাইছোঁ আকৌ বাৰীখন পুৰণা গছখিনি হ'লে গছবোৰ কিবা হৈ গৈছে সেইকাৰণে কাটি দিলোঁ লেচেমা এতিয়া মাত্ৰ বেছিকৈ আছে বেগেনা ইয়াত এই মজাটো নালাগে ভূত জলকীয়া গুটিটো বহুত বেছি মিঠা ভূত জলকীয়া যিমান জ্বলা ইয়াৰ গুটিটো তাতোতকৈ বেছি মিঠা সেইকাৰণে ভূত জলকীয়া পচালে মানুহবিলাকৰ গুটিটো নোলায় ভূত জলকীয়া গুটি পৰুৱা খাই বহুত বেছি ভাল পায় ইয়াৰ মজাটো নালাগে সেইকাৰণে গুটিখিনি এৰাই লৈছো নহ'লে থপাকে পুলি ওলাব এতিয়া গুটিখিনি মই কাটি ললোঁ এনেকে এটা এটা কৰি লৈছো চব তাৰপৰা ইয়াত আপোনালোকে ফুটছাই যি জুই জ্বলাই কিনে যিখিনি ফুটছাই ওলায় সেই ফুটছাই মিক্স কৰিব লাগে সদায় আমাৰতো ইয়াত বহুত বহুত বেছি থকা হ'লেতো কিবা কিবি এইবিলাক গুটিবোৰ যেনেকৈ মানুহবিলাকে বেলেগ বেলেগ বস্তু মিক্স কৰি থয় আমাৰতো ইয়াত গাঁও আমিতো বেলেগ বস্তু মিক্স কৰিব পৰা আমাৰ উপায় নাই সেইকাৰণে ইয়াত ফুটছাই মিক্স কৰিব লাগে ফুটছাই মিক্স কৰিলে মানে পৰুৱা গুটিটো পচাই দিয়া ল'লে পচাই দিলেও মানে পৰুৱাই গুটিটো খাবহি নোৱাৰে ফুটছাই থকাৰ কাৰণে ধুনীয়াকৈ মই ফুটছাই দি কিনে মিক্স কৰি দিছোঁ
ठारी ठारी जीखिनि होय आसिले मजा तो लागि आसिले मय एटा आटाके एरवाय दिसु सब एतिया एखिनि रदत दि दिम रदत दि दिया लगे लगे हुकाय जाबो हुकुआ लगे लगे गुटीटु हो धोइबो परा जाबो धुनियाके रदी घंटा रद पारे शुकाय शुकुआ पिछत मैं पसाम बाके बहुत दिन थब पारे एक बेहद नह गुटी तो पुके खा दी नारे एने के थे कर्बा बांधि किने थे गुटी तो पुके घूने नाखा फुट सा थका कारण मैं कि डायरेक्ट पसाय दिन इतना पसाले आक बहाग नतुनक लगे आज लो इमाने आपनके ए पद्धति करी सांबो सकलके धन्यवाद।